সেইটো আচলতে নহয় উশাহ নিয়কেটো শ্বাস পশ্বাসে পানীত ঠিক আছে সেইকাৰণে কাৰ্বন ডাই অক্সাইড দাব্বণীয় কিছুমান অংগ থাকে তোমাৰ সেই অংগবোৰে বায়ুকুব বুলি কয় বায়ুকোপৰ পৰা দেশত হয় ষ্টৰ দেশত হয় কি কি উৎপন্ন হয় ইথানল আৰু কাৰ্বন ডাই অক্সাইড নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আমি আকৌ আহিছোঁ আপোনালোকৰ মাজত জীৱন প্ৰক্ৰিয়াৰ লেকচাৰ নম্বৰ টুলৈকৈ কিয়নো আমি আজি লেকচাৰ নাম্বাৰ টু লৈ আহিছোঁ জীৱন প্ৰক্ৰিয়াৰ কিয়নো জীৱন প্ৰক্ৰিয়াৰ প্ৰথমটো লেকচাৰত আমি কি কি ডিছকাছ কৰিছোঁ আমি এটা টপিক ভালদৰে পঢ়িছোঁ সেইটো হৈছে নিউট্ৰিশ্যন অৰ্থাৎ পৰিপুষ্টি সেই টপিকটো ক্লিয়াৰ হোৱাৰ পিছত এতিয়া আমাৰ ছেকেণ্ড টপিক হৈছে ছখন যাৰ ওপৰত আমি পি এইচ ডি কৰিম অৰ্থাৎ ইয়াক আমি ভালকৈ চাম কিয়নো ইয়াৰ পৰা মেট্ৰিকত প্ৰতি বছৰে দুটা বা তিনিটা কুৱেশ্যন এটলিষ্ট থাকিবই ঠিক আছে আৰু এতিয়া অবজেক্টিভ হয় ত' ইয়াৰ পৰা কুৱেশ্যন দিয়া মানে দিবই আৰু তোমালোকৰ যদি ছাইন্সৰ নাইণ্টি আপ বুলি ভাবি আছ তো এইটো টপিক অলপ চাই লোৱা কিয়নো ইয়াৰ পৰা তোমালোকে দুই নম্বৰ এটা পাবাই আৰু সকলোৱে ভাবি আছে দুই নম্বৰ কিয় দুই নম্বৰ বহুত মহত্বপূৰ্ণ হয় চ' আগৰ পৰা দৰে ইমান কথা নকওঁ ঠিক আছে ইমান কথা কোৱাটো ইমান কোনো দৰকাৰী নহয় তোমালোকে এতিয়া বুজি পোৱা কিন্তু তোমালোকৰ পৰা এটা বস্তু আশা ৰাখিছোঁ তোমালোকৰ যদি এই পি ডি এফটো লাগে ঠিক আছে বহুতে আগৰ ভিতৰত চাইছোঁ বহুত পি ডি এফটো খুজি আছে তো পি এফটো যদি তোমালোকক লাগে অৰ্থাৎ এই নোটছবিলাকৰ যদি পি ডি এফ তোমালোকক লাগে তোমালোকে বেছিকৈ কৰিব নালাগে তোমালোকে জাষ্ট এই ভিডিঅ'টো নিজৰ লোকৰ স্কুলৰ যিবিলাক গ্ৰুপ আছে সেই গ্ৰুপটোত শ্বেয়াৰ কৰি দিয়া আৰু শ্বেয়াৰ কৰাৰ পিছত এটা স্ক্ৰীণশ্বট লোৱা স্ক্ৰীণশ্বট গৈ পেলাই আমাৰ ইনষ্টাগ্ৰাম চেনেলটোৱে তোমালোকে সেইটো ষ্টৰি দি আমাক মেনশ্যন কৰা আৰু আমি ষ্ট'ৰ পোৱা মতেই তোমালোকৰ পি ডি এফটো পাৰ্চনেলি চেণ্ড কৰি দিম কিয়নো এই পি ডি এফটো বনাওঁতে অলপ কষ্টকৰ হয় তাৰ উপৰিও এইবিলাক বেষ্ট নোটছ হয় ইউটিউবত কোনেও নাপাবা তুমি বিচাৰি চাব পাৰা যদি পোৱা আমি ভিডিঅ'টো ডিলিট কৰি দিম ঠিক আছে বাট ষ্টিল তোমালোকে এনেকুৱা নাপাবা তো তোমালোকে এই ভিডিঅ'টো নিজৰ স্কুলৰ গ্ৰুপত শ্বেয়াৰ কৰা সেই শ্বেয়াৰ কৰাৰ প্ৰমাণটো স্ক্ৰীণশ্বট হিচাপে লৈ আমাক ইনষ্টাগ্ৰামত গৈ তোমালোকে আমাক ষ্ট'ৰী টেগ কৰি দিয়া বা মেনশ্যন কৰি দিয়া পিছত আমি তোমালোকৰ ষ্টৰি আমাৰ টেগত দিম আৰু তাৰপিছত আমি কি কৰিম তোমাক আমি পি ডি এফটো পাৰ্চনেলি চেণ্ড কৰি দিম ঠিক আছে তাৰ উপৰি তোমালোকে টেলিগ্ৰাম চেনেলত জইন কৰিলে ফ্ৰীতে পাই যাবা বাট টেলিগ্ৰাম চেনেল এনে জইন কৰি এইটো ছাৰে জানিবা মই নাজানো বাৰু ঠিক ঠিক আছে ত' এইখিনি কথা আৰু নকওঁ বাৰু ত' আমি আগলৈ যাওঁ তো আজি আমাৰ টকটটো হৈছে ছখন এতিয়া ছখন মানে কি বহুতে কি ভাবে যে ছখন হৈছে কি উশাহ লুশা লোৱা প্ৰক্ৰিয়াটো কিন্তু সেইটো আচলতে নহয় উশাহ নিয়া প্ৰক্ৰিয়াটো শ্বাস প্ৰশ্বাসে কিন্তু ছখন এটা বেলেগ প্ৰক্ৰিয়া ছখন কি চোৱা জীৱ অক্সিজেনৰ উপস্থিতিত বা কিছুমান জীৱ অক্সিজেনৰ অনুপস্থিতিত গ্লুক'জ অনুসন্নভাৱে কাৰ্বন ডাই অক্সাইডৰ পানী সৃষ্টি কৰি এই প্ৰক্ৰিয়াটোক ছখন বুলি কোৱা হয় কি প্ৰক্ৰিয়া বুলি কোৱা হয় ছখন বুলি কোৱা হয় মানে কি কৈছে শুনি চোৱা চোৱা আমি যিবিলাক খাদ্য খাওঁ আমি চাইছোঁ যে সেইবিলাক খাদ্য কি পৰিপুষ্টি শেষত আমি চাইছোঁ সেইবিলাক খাদ্য কি গ্লুক'জিৰে পৰিৱৰ্তন হৈ যায় সেই গ্লুক'জখিনি এতিয়া কি হৈ যাব গ্লুক'জখিনি কেতিয়াবা অক্সিজেনৰ উপস্থিতিত কি হৈ যায় ভাঙি পেলাই কি হৈ যায় তোমালোকৰ কাৰ্বন ডাই অক্সাইড পানী আৰু শক্তিৰ কেতিয়াবা উৎপন্ন হয় এই প্ৰক্ৰিয়াটোক আমি ছশখন বুলি কওঁ ঠিক আছে ডেফিনেশ্যনটো চাই ল'বা কাৰণ কেতিয়াবা ডেফিনেশ্যন সোধা ছখনৰ ডেফিনেশ্যন কি তাই তোমালোকে এটা বস্তু চোৱা এই প্ৰক্ৰিয়াটো সংঘটিত হয় কোষৰ কোষ প্ৰৰশন মনত ৰাখিব লাগিব এই যে আমাৰ শক্তি অৰ্থাৎ ছখন ক'ত ক'ত সংঘটিত হয় কোষৰ কোষ প্ৰশৎ বহুত ইম্পৰ্টেণ্ট হয় এম চি কিউ টাইপৰ কুৱেশ্যনৰ বাবে বেষ্ট চোৱা হৈছে প্ৰথম চোৱা প্ৰথম ছটা কাৰ্বনযুক্ত কি থাকে তোমাৰ গ্লুক'জো অনুছে সেইটো ভাঙি গৈ তিনিটা কাৰ্বনযুক্ত পায়ুৰ্বেদ অনুসায় আৰু ইয়াৰ পিছতে কি হৈছে এলকহল কাৰ্বন ডাই অক্সাইড বা ইথানল কেতিয়াবা উৎপন্ন হয় সেইখিনি চাব বাৰু আগতে পৰিঘটনা সংঘটিত হয় একোশী জীৱৰ ইষ্টৰ দেহত কীৰণন প্ৰক্ৰিয়া চোৱা যিটো ছখন প্ৰক্ৰিয়া আছে এইটো যদি তোমাৰ একোশী জীৱ ইষ্টৰ দেহত হয় সেই দেহটোত তাক কি বুলি কয় কীৰ্ণন প্ৰক্ৰিয়া বুলি কোৱা হয় একোশী জীৱ কি ইষ্ট মনত ৰাখিব লাগিব আৰু তাৰ দেহত যেতিয়া এইটো হয় তাক কি বুলি কয় কিন্নন অৰ্থাৎ ফাৰ্মেণ্টেশ্যন বুলি কোৱা হয় আৰু এটা কথা আকৌ ইংলিছ মিডিয়ামৰ নোটছখিনিও পাই যাবা ছেইম প্ৰচেছ মোক ফ'ল' কৰিবা বাট নহ'লে মোক তোমালোকে ইনষ্টাগ্ৰামত মেছেজ কৰি দিবা মই তোমালোকে পাৰ্চনেলি কি কৰিম ইংলিছ মিডিয়ামৰ এনেকুৱাই নোটছ ছেণ্ড কৰি দিম ঠিক আছে ঠিক আছে এতিয়া আগত চোৱা তোমালোকে আৰু এবাৰ ৰিপিট কৰ ছখন কি জীৱ অক্সিজেনৰ উপচি কিছুমান অক্সিজেজনৰ অনুপূচিত গ্লুক'জ অনু সম্পূৰ্ণভাৱে ভাঙি কাৰ্বন ডাই অক্সাইডৰ পানী সৃষ্টি কৰে এই প্ৰক্ৰিয়াক ছখন বুলি কোৱা হয় এই প্ৰক্ৰিয়াটো সংগত কোষ প্ৰশত সংঘটিত হয় ছখন ক'ত সংগত কোষ প্ৰশত সংঘটিত মৰ ৰাখিব লাগিব প্ৰথম কি হয় ছটা কাৰ্বনযুক্ত গ্লুক'জ অনু থাকে তোমালোকে জানাই গ্লুক'জৰ সংকেত কি চি ছিক্স এই চুৱেলভ অ' ছিক্স গ্লুক'জৰ কি হয় তোমালোকে জানাই গ্লুক'জৰ সংকেত হয় সেইটো ভাঙি তিনিটা কাৰ্বনযুক্ত পায়ুৰ্বেদ অনু হয় তাৰপৰা ইথানল এলকহল কাৰ্বন ডাইক্সাইড হয় এইটো কোনটো প্ৰক্ৰিয়াত এইটো ফাৰ্মণ্টেশ্যন প্ৰক্ৰিয়াত হয় মৰ আহিব লাগিব ঠিক আছে তুমি নেক্সট চাওঁ তোমালোকে টেনশ্যন কৰিব নালাগে যে কিবা চাৰ ঠেকি যাব নেকি নাথাকে লাইন টু লাইন বাই পঢ়াম আৰু এইখিনি মানে লাইন টু লাইন মানে এইখিনি কুৱেশ্যনৰ পৰা দিব পৰা হয় কুৱেশ্যন ইয়াৰ পৰা বনিব পাৰে সেইকাৰণে এইখিনি লাইন মই পঢ়াই আছোঁ ঠিক আছে নেক্সট চোৱা কি হয় গ্লুক'জৰ অনু কোষপৰশতটো আহি গ'ল এতিয়া কোষপৰশত কি হ'ব ভাঙি যায় পাইৰেভেদ অনু ভাঙি যায় এতিয়া পাইৰেভেদ অনু ভাঙি যোৱাৰ পিছত তিনি ধৰণৰ কাম হ'ব পাৰে প্ৰথম কথা অক্সিজেনৰ উপস্থিতিত দ্বিতীয় অক্সিজেনৰ অনুপস্থিতিত চৰি এইটো অনুপস্থিতি আৰু উপস্থিতি আৰু অক্সিজেন কম হ'লে আৰু প্ৰথমতে কৈছোঁ অক্সিজেনৰ উপস্থিতি আৰু অক্সিজেনৰ অনুস্তিতি যিটো প্ৰক্ৰিয়া হয় তাক আমি ছখন বুলি কওঁ এতিয়া অক্সিজেনৰ অনুপস্থিতি মানে যেতিয়া অক্সিজেন নাথাকে সেইটো ইষ্টৰ দেহত হয় কাৰ দেহত হয় ইষ্টৰ দেহত হয় কি কি উৎপাদন হয় ইথানল আৰু কাৰ্বন ডাই অক্সাইড মই ৰাখিব লাগিব ইষ্টৰ দেহত যেতিয়া অক্সিজেনৰ অনুপস্থিতিত ছখন হয় তেতিয়া কি উপস্থিত হয় ইথানল আৰু কাৰ্বন ডাই অক্সাইডৰ শক্তি তাৰপিছতে অক্সিজেনৰ উপস্থিতিত চোৱা ক'ত হয় মাইট্ৰকোণ্ডিয়া মই ৰাখিব লাগিব ক'ত হয় মাইট্ৰকোণা বহুত ইম্পৰ্টেণ্ট কথা হয় ক'ত হয় বুলি কৈছে মাইট্ৰ'কণ্ডিয়া কি ক'ত হয় বুলি কৈছে মাইট্ৰ কণ্ডিয়া ঠিক আছে মাইট্ৰকণ্ডিয়া মই আহিব লাগিব অক্সিজেন উপস্থিতিত ক'ত হয় মাইট্ৰকণ্ডিয়াত কি কি উৎপন্ন হয় কাৰ্বন ডাই অক্সাইড পানী আৰু শক্তি মই ৰাখিব লাগিব তাৰপিছত চোৱা অক্সিজেন যদি কম হয় কি হয় অক্সিজেন কম হ'লে ক'ত হয় পেশী সুখত হয় পেষীসত কেৱল লেক্টিক এছিড আৰু শক্তি উৎপন্ন হয় এটা বস্তু চোৱা তিনিটা ক্ষেত্ৰত কি কমন বস্তু উৎপাদন হয় শক্তি উৎপন্ন হয় তিনিটা বস্তুৰ ক্ষেত্ৰত কি উৎপন্ন হয় শক্তি উৎপন্ন হয় কি উৎপন্ন হয় শক্তি উৎপন্ন হয় বহুত ইম্পৰ্টেণ্ট কথা হয় কি উৎপন্ন হয় শক্তি উৎপন্ন কৰা হয় প্ৰথমে আকৌ চোৱা গ্লুক'জত কি হ'ব কোষপৰশত কি যোৱা তিনিটা কাৰ্বনযুক্ত পায়বেদ অনু থাকে সেই পায়বেদ অনু তিনি ক্ষেত্ৰত ভাঙি যাব পাৰে অক্সিজেনৰ অনুপস্থিতিত ইষ্টৰ দেহত কি হয় ইথানল কাৰ্বন ডাই অক্সাইড আৰু কি শক্তি এতিয়া অক্সিজেনৰ উপস্থিতিত কি হৈছে মাইট্ৰকনডিয়েট হয় কাৰ্বন ডাই অক্সাইড পানী আৰু শক্তি অক্সিজেন কম হ'লে পেশীগত লেক্টিক এচাইডৰ শক্তি উৎপন্ন হয় ইয়াৰ পিছতে চাওক কি আছে এইখিনি মন ৰাখিব লাগিব কাৰণ এইখিনি বহুত বহুত মানে ম'ষ্ট মষ্ট ম'ষ্ট ইম্পৰ্টেণ্ট ইয়াৰ পৰা দুই নম্বৰীয়া কুৱেশ্যন দিব আৰু তোমালোকে ইউনিট টেষ্টত এইটো লিখিব দিব পাৰে সেইকাৰণে এইটো চাই যাবা নেক্সট আৰু কি আছে এতিয়া আহিব ছখন অবাধ ছখন আৰু সবাত ছখনৰ পাৰ্থক্য চোৱা যিটো আমি চাইছোঁ অক্সিজেনৰ অনুপস্থিতিত সেইটো কি অবাধ ছখন বুলি কয় অবাধ চখন আৰু সবাত চাসনৰ মাজত পাৰ্থক্য মেট্ৰিকত বহুত ফেভৰেট কুৱেশ্যন হয় মেট্ৰিকৰ কুৱেশ্যন কটা মানুহবিলাকৰ অবাধ চখন কি আমি চাইছিলোঁ অক্সিজেনৰ অনুপস্থিতি হ'লে তাক অবাধ চাসখন বুলি কয় আৰু অক্সিজেনৰ উপস্থিতি হ'লে তাক সবাত চাসখন বুলি কয় বহুত ইজি হয় ইয়াত অবাত চখনৰ শক্তিৰ পৰিমাণ কম হয় আৰু সবাত চখনত কি হয় শক্তিৰ পৰিমাণ বেছি হয় একশিত জীৱ ইষ্টৰ দেহত হয় আৰু এইটো মাইত্ৰগোণিত সংগীত হয় মই আহিব লাগিব অবাধ চখন একো একসিত জীৱ ইষ্টৰ দেহত হয় আৰু ক'ত হয় মাত্ৰগোন্ধিয়াত সংগীত ক'ত অবাদ চখন ঠিক আছে মই আহিব লাগিব মই থাকিবই তোমালোকে জানাই আৰু হয় নহয় কোৱাচোন <laughs> Next. এইটো তোমালোকৰ কিতাপত থকা চিত্ৰটো হয় যিটো ভাবিছোঁ মই অলপ বুজাই দিয়া সুবিধাও তোমালোকে বুজাই দিয়াটো ভাল হ'ব সেইকাৰণে মইতো বুজাই দিয়া নাই ফটো লৈ আহিছোঁ চোৱা গ্লুকজনে যিদৰে মই কৈছিলোঁ সেইদৰে গ্লুকজনীয় কোষ পৰশত পায়ৱেডনো ভাঙি গ'ল ভাঙি গ'ল এতিয়া অক্সিজেনৰ অনুপস্থিতিত চোৱা কি হৈ গ'ল ইথানল কাৰ্বন ডাই অক্সাইড শি উৎপন্ন হ'ল ঈষ্টৰ কোষত ঠিক আছে অক্সিজেন কমলে পৃষি ক'ত কি হৈ গ'ল লেক্টিক এচিড শক্তি উৎপন্ন হৈ গ'ল অক্সিজিজনৰ উপস্থিত ক'ত নাইট্ৰকণ্ডিয়াত চোৱা কাৰ্বন ডাইক্সাইড পানী আৰু শক্তি উৎপন্ন হৈ গ'ল আকৌ ৰিপিট কৰিব লাগিব জানো কৰি দিছোঁ গ্লক'জনীয় কোষ পৰশত পায়োবাইড অনু ভাঙি গ'ল অক্সিজেনৰ অনুপস্থিতিত কি হৈ যাব ইষ্টৰ কোষত ইথানল কাৰ্বন ডাই অক্সাইড শক্তি অক্সিজেন কমলৈ কি কি হ'ব লেক্টিকচাইডৰ শক্তি হৈ যাব অক্সিজেন উপস্থিতিত মাইট্ৰ'ক্সাইড হৈ যাব কাৰ্বন ডক্সাইড শক্তি আৰু পানী মানে সেইবোৰ থাকিব লাগিব এইটো চোৱা এ টি পি অনুশংসিত কৰা হয় কোষৰ শক্তি ক'ত থাকে এ টি পি এ টি পি কি বুলি কয় এ টি পি শক্তিৰ মুদ্ৰা বুলি কয় মই আহিব লাগিব এ টি পি কি বুলি কয় এ টি পি শক্তিৰ মুদ্ৰা বুলি কোৱা হয় ঠিক আছে আৰু এ টি পি এই যে শক্তি উৎপন্ন হয় এইটো এটা এনজ'থাৰ্মিক বিক্ৰিয়া মই আহিব লাগিব কি এনজোথাৰ্মিক য'ত কিবা বহুতো ধৰণৰ তাপ কিয় গ্ৰাহিত হয় এনড'থাৰ্মিক প্ৰক্ৰিয়া ঠিক আছে আৰু কি এ টি পি হৈছে কি শক্তি মুদ্ৰা এ টি পি কি শক্তি মুদ্ৰিয়া আৰু মাইট্ৰগণিয়াত কি এই টি পি মুদ্ৰা উৎপন্ন হয় মাইট্ৰগণিত উৎপন্ন কৰা হয় মই আহিব লাগিব তোমালোকে বহুত ইম্পৰ্টেণ্ট লাইন হয় পিছত চোৱা এইটো চোৱা এ টি পি কি বস্তু এ টি পি কোষীয় বিক্ৰিয়া প্ৰক্ৰিয়াত সংঘটিত হোৱা কোষীয়া মুদ্ৰা মই আহিব লাগিব এ টি পি কি এ টি পি হৈছে কোষীয়া মুদ্ৰা শক্তিৰ কোষীয়া মুদ্ৰা কি এ টি পি শাসন প্ৰক্ৰিয়াত মুখ মুক্ত এ ডি পি আৰু টি পি উৎপন্ন কৰোঁতে মুহঁতে ব্যৱহাৰ কৰা হয় এইটো তোমালোকে পিছত বুজি পোৱা বাৰু এ ডি পি চোৱা এ ডি পি আৰু এটা ফাষ্টফেড বুলি কি হয় তোমাৰ এ টি পি উৎপন্ন হৈ যায় কোষৰ এণ্ড্ৰথমিৰ বিক্ৰিয়া সংঘটিত হোৱাৰ বাবে এ টি পি অনু প্ৰয়োগ পানীৰ সহায়ত এ টি পি অনু ফ্টফেট অনুৰোধ কৰে এইখিনি দৰকাৰ নকৰিবা বাৰু বাট এইখিনি চোৱা এ টি পি ক'ত ব্যৱহাৰ কৰা পেশী সংশ্লেন প্ৰটিন সংশ্লেষণ স্থায়ু প্ৰেৰণা আদিৰ বাবে এ টি পি ব্যৱহাৰ কৰা হয় এ টি পি যেনেদৰে গাড়ীৰ তোমাৰ বেটেৰী থাকে সেনেকৈ এ টি পি কি শক্তি মুদ্ৰা ঠিক আছে ঠিক আছে আগত যাওঁ এতিয়া আহিব মানুহক শ্বাস নিশ্বাস ঠিক আছে মানুহৰ শাস নিশ্বাস তোমালোকে চোৱা প্ৰথম ক্ষেত্ৰত মানুহে নাকৰ পৰা তুমি উশাহ লৈছা ঠিক আছে উশাহ লৈছা নাক ৰন্ধৰ ভিতৰতে তোমাৰ গেছখিনি গৈছে তাৰপিছত চাখ নলীত গৈছে চাহ নলীৰ পৰা বেলু সদ্দি কিছুমান অংগ থাকে তোমাৰ সেই অংগবোৰত বায়ুকোপ বুলি কয় বায়ুকোপৰ পৰা ৰক্ত জ্বলিকা জালিকালৈ গৈছে ৰক্তজালিৰ পৰা প্ৰতিটো কোষত অক্সিজেন তোমাৰ গৈছে ঠিক আছে এই ছবিটো তোমালোকে যদি অলপ চোৱা ভালকৈ ছবিটো মই এবাৰ দেখাই দিয়াৰ চেষ্টা কৰিছোঁ ঠিক আছে অলপ সিফালে লওঁ বাৰু ৰ'বা এক ছেকেণ্ড জাষ্ট মিনিট এতিয়া চোৱা তোমালোকে চোৱা বায়ুকত কি হৈছে নাকেৰা আহিছে তোমালোকে চোৱা আছা দেখিছে নাই ফেৰিংছ লেৰিংছ এইখিনি বাদ দিয়ে এতিয়া গ্ৰাস নলী চোৱা গ্ৰাখ নলীৰ পিছত কি হৈছে গ্ৰাসনালিৰ পিছত হাউফাফ পাইছে হাউফাৰ পিছত কামিহাৰী আছে বায় তোমাৰ কি চোৱা বায়ুকূপ আছে বায়ু কুপ আছেনে নাই কিছুমান বেলুন সঠিক বায়ুকূপ বুলি কোৱা হয় এইখিনিয়ে মই ৰাখিব লাগিব মই যিটো পাথৱে লিখি দিছোঁ সেই পাথৱেটোৱে তোমালোকৰ মেট্ৰিকত সোধে বেছিভাগ কি সোধে যে পাৰ্থোৱে কি অক্সিজেনৰ পাৰ্থুৱে মানে অক্সিজেনটো ক'ৰ পৰা ক'লৈ যায় চোৱা নাখ ৰন্ধিৰ পৰা ক'লৈ যাব শ্বাস নলী যোৱা শ্বাস নলীৰ পৰা বেলুন সদৃশ অংগ কিছুমান বায়ু ওপৰলৈ যাব আৰু ৰক্ত জালিকালৈ যাব তাৰ প্ৰতি চোৱা মানুহৰ দেহত থকা তেজৰ ৰন্ধক এবিধ ৰঞ্জক পদাৰ্থৰ প্ৰিণ্টিং মিষ্টেক হ'ল কাৰণ টাইপ লাগে না টাইম লাগে ইডিং কৰোঁতে ঠিক আছে মানুহৰ দেহত থকা ৰঞ্জক পদাৰ্থৰ ভিতৰত নাম কি হিমোগ্লবিন ঠিক আছে অক্সিজেন কম অক্সিজেনৰ প্ৰতি হিমোগ্লবিনৰ আসক্তি বেছি মই আহিব লাগিব মানুহৰ দেহত ৰঞ্জিত পদাৰ্থ ভিতৰত নাম কি হিম'গ্ল'বিন হিমোগ্লবিন বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় প্ৰশ্ন দিয়ে আৰু তোমালোকে যে দৌৰিলে ভাগৰ লাগে সেইটো কাৰণে গাত হিমোগ্ল'বিন কমি গ'লে মই আহিব লাগিব প্ৰশ্নহে হিম'গ্লবিন কমিলে কি হয় হিমোগ্ল'বিন কমিলে ভাগৰ সঘনাই লাগে মই ৰাখিব লাগিব ঠিক আছে আগত চোৱা এন চি আৰ টি লাইন উঠাই লৈ আহিছোঁ সুবিধা পঢ়াই দিম কাৰণে মানুহৰ ক্ষেত্ৰত নাক ৰন্ধ দি দেহৰ ভিতৰলৈ বায়ু সেৱন কৰি লোৱা হয় নাকৰ বিন্ধাত থকা নোমবোৰ ভিতৰলৈ বায়ু চেকি নাক ৰন্ধত থকা শ্লেচমেন এনে কাৰ্যত সহায় কৰে পিছত তেতিয়াই হৈ শ্বাস নলীদি হাঁহ আৰু বায়ুৰ প্ৰৱেশ ঘটে তেতিয়া বায়ু নলীকাৰ কিছুমান উপাস্তি বা কাৰ্টিলেজ গঠিৰ আঙুঠি থাকে সেইকাৰণে শ্বাসনী বায়ুৰ পাৰ্চ চলাতেই চেপেটা হৈ নাযায় কিয় চেপেটা নাযায় কাৰণ কাৰ্টিলেজ থাকে ঠিক আছে তাৰপিছত চোৱা ঠিক আছে হাফৰ ভিতৰত চাহ খালি সৰু সৰু কিছুমান হাত বিভাগ ক্ষুদ্ৰ ক্ষুদ্ৰ বেলুন সদৃঢ় অংগৰ সৃষ্টি কৰে এই বেলুন সদৃশ অংগবোৰক বায়ুকোপ বুলি কয় বৰ ইম্পৰ্টেণ্ট হয় নহয় বায়ুকো কাপ বোলে জানিব লাগিব তোমালোকে কথাবিলাক ঠিক আছে বায়ুকোপবিলাকত অংখ্যক ক্ষুদ্ৰত ৰক্তিকে জালিকা গঠন কৰি আমি আগৰ চিনি পঢ়ি আহিছোঁ যে এইখিনি বাদ দিয়া ঠিক আছে তেজে কঢ়িয়াই নিয়া কাৰ্বন ডাই অক্সাইড বায়ুকোষত এৰি দিয়াৰ পিছত ৰক্ত জালিকা শোষণ কৰি লয় আৰু পিছৰ দেহত কোষৰ বিতৰণ কৰি নিয়ে উশাহৰ সময়ত বায়ু গ্ৰহণ কৰি নিকাশত এৰি দিওঁতে হাঁহ হোৱাত অৱশিষ্ট বায়ুৰ আয়তন যথেষ্ট কাৰণ নিৰ্দিষ্ট পৰিমাণৰ অক্সিজেন গ্ৰহণ কৰি এৰি দিব পাৰে ঠিক আছে ঠিক আছে পঢ়ি ল'বা মই পঢ়াই দিছোঁ চকু চোৱা প্ৰাণীৰ আকাৰ যথেষ্ট ডাঙৰ হ'লে ব্যাপন চাপেৰে দেহৰ সকলো অংশত অক্সিজেন যথেষ্ট পৰিমাণে সৰবৰাহ কৰিব নোৱাৰে এই ক্ষেত্ৰত হাঁহ হোৱাত তেজৰ ৰঞ্জক পদাৰ্থ অক্সিজেন লৈ অস্সিজেন কমি থকা কলাবোৰ বিতৰণ কৰে মানুহৰ দেউতা ৰঞ্জক পদ্ধাৰিবোৰৰ নাম কি হিমগ্ল'বিন মই য'ত নোটছ লিখি দিছোঁ সেইখিনিয়ে মই কিতাপৰ পৰা নোটছ বনাওঁ সেইকাৰণে কৈছোঁ দেই অক্সিজনৰ প্ৰতি হিমক আসক্তি বৰ বেছি তেওঁৰ লোহিৰক্ত ৰক্তত হিমগ্ল'বিন পোৱা যায় বহুত ইম্পৰ্ট ল' তেজৰ ক'ত থাকে আৰ চি বি অৰ্থাৎ লুহিৰ ৰক্ত কণিকা ইংলিছত ক'লে আৰ চি বি অসমত ক'লে লুহিৰ কণিকাত কি থাকে হিমগ্গ্ল'বিন থাকে মই আহিব লাগিব তোমালোকে লাইনটো যে ক'ত থাকে আৰ চি বি হিম আৰ চি বি ক'ত থাকে আৰ্টছ আৰ চি বি নহয় আৰ বি চি চৰি চৰি আৰ্টছ কালি মানে মেচ আছিলে যে আৰ বি চি ঠিক আছে আৰ বি চি ৰেড ব্লাড চেল বুলি কয় অসমীয়াত ক'লে লুহিৰ ৰক্ত কণিকা কি থাকে তোমাৰ হিমোগ্ল'বিন থাকে আৰু সেইখিনি বাদ দিয়া কাৰ্বন ডাইক্সাই অক্সিডেনক হিমগ্ল'বি বেছি মই আহিবলৈ লাগিব কাৰ্বন ডাই অক্সাইড বেছি দ্ৰণীয় অক্সিজেনতকৈ ক'ত পানীত ঠিক আছে সেইকাৰণে কাৰ্ব ডাই অক্সাইড দ্ৰৱণীয় অৱস্থা তেজৰ পৰিৱৰ্তন নহয় এইখিনি মই ৰাখিবলৈ বহুত ইম্পৰ্টেণ্ট হয় ত' আজি আমাৰ এইখিনিতে কি শেষ হৈ গ'ল তোমাৰ তোমাৰ যিটো ছখন তোমাৰ টপিকটো আছিলে সেই ছখন টপিকটো আজি আমি শেষ কৰি দিছোঁ তো তাৰপিছত লেকচাৰটো আমি কি দেখা পাম তাৰপিছত লেকচাৰটো আমি দেখা পাম তোমাৰ যিটো তোমাৰ পৰিবহণ আছে সেই পৰিবহণ দেখা পাম লেকচাৰ নম্বৰ থ্ৰীত লেকচাৰ নম্বৰ ফ'ৰ এই চেপ্তাৰটো শেষ হৈ যাব তাৰপিছত আমি ধেৰ কুৱেশ্যন প্ৰেক্টিছ কৰিম ঠিক আছে আৰু তোমালোকে এটা ফিডবেক দিবা ভিডিঅ'টো কেনেকুৱা লাগিছে আৰু লেকচাৰ কেনেকুৱা হৈছে ন'টছবিলাক কেনেকুৱা হয় ফিডবেক দিয়া এটা দিবা ফিডবেক এটা বনালে মানে মটিভেশ্যন টাইপৰ হয় আৰু ন'টছৰ কাৰণে গ্ৰুপত শ্বেয়াৰ কৰা স্ক্ৰীণশ্বট লোৱা ইনষ্টামত টেগ কৰা তোমালোকে পি ডি এফ পাই যাবা আৰু টেলিগ্ৰাম য'নিবিলাক কথাটো পাবাই বাৰু টেলিগ্ৰামৰ কাৰণে চাই ক'বা তোমালোকে মিলতে আগলি ভিডিঅ'মে তাপ তাকিলে বাই বাই